জীবিকার মাজতে জীবনের চিরচিরণি পরিচয় উলাল মহানগরীত মৃত রিক্সা চালকর সামাজিক মাধ্যমত ব্যাপক চর্চা লাভ করা মৃত রিক্সা চালকজন আছিল ওদালগুড়ি জেলার ভূঁয়াখাট গাঁওয়ার খগেন বড়ো। 20 বছর পূর্বেই জীবিকার সন্ধানত গুৱাহাটীলৈ ওলাই আহিছিল খগেন বড়ো। রিক্সা চলাই দরিদ্র পরিয়ালটো পোহপাল দিছিল খগেনে, কিন্তু দুর্ভাগ্যবশত আজিও আর্থিকভাবে সচ্ছল হব নোৱাৰিলে বছর বছর ধরে গুৱাহাটীত রিক্সা চলোৱা খগেন বড়োর দরিদ্র পরিয়ালটো। আনকি ধনৰ অভাৱত পৰিয়ালটোৱে গুৱাহাটীৰ পৰা সৎকাৰৰ বাবে ঘৰলৈ নিব নোৱাৰিলে মৃতদেহ। পৰিয়ালৰ সৈতে যোগাযোগৰ বাবে মৃত খগেন বড়োৰ নাছিল মোবাইল ফোন, যাৰ বাবে এবছৰ পূৰ্বে ঘৰলৈ যোৱা খগেন বড়োৰ সৈতে যোগাযোগ কৰিব পৰা নাছিল পৰিয়ালটোৱে। তাৰ মাজতে অনাকাংক্ষিতভাৱে গুৱাহাটীৰ ৰাজগড়ত জীৱিকাৰ একমাত্ৰ সম্বল ৰিক্সাখনতে ৰুদ্ধ হৈ ৰল খগেন বড়োৰ জীৱন। তাতে যাই আমি ভাঙাঘৰ মেডিকেলৰ এই প্ৰশাসনক আমি সুধিলোঁ, সুধোঁতে ক'লাগে বোলে হয় বুলি পেলাই, তাৰপিছত এই হেৰি চিনি পাইছা নাই বুলি পেলাই আমাক মোবাইলত ফটোটো দেখালা। ফটোটো দেখুৱাৰ পিছত ৰিক্সাৰ ওপৰত পৰি আছে, সেই ফটোটো ভালভাৱে তাৰমানে দেখাই দিলা, তাৰমানে চিট কৰাই, তেতিয়া অলপ চিনি পাওঁ লাগছে আৰু। মাৰ্গত লাগি লৈ গ'ল, লৈ যা তাতে খুলি পেলাই দেখালা, দেখাওঁতে হয়ে বুলি কৈছোঁ আৰু। পৰিয়ালবৰ্গক যিটো তেওঁলোকৰ ঘৰৰ মৃতকৰ ঘৰৰ পৰিয়ালবৰ্গক কিছু আৰ্থিক সাহাৰ্য দান কৰিলে পৰিয়ালটো বিশেষকৈ এটা সকাহ পাব। গতিকে মই আহ্বান জনাম যে কিবা এটা যদি সহায় সহযোগ কৰে, আৰ্থিক দিশত কিবা যদি সহায় দিয়ে তেওঁলোকো যথেষ্ট উপকৃত হ'ব। সামাজিক মাধ্যম আৰু মুখে মুখে বাগৰি অহা খবৰৰ ভিত্তিতহে দৰিদ্ৰ পৰিয়ালটোৱে লাভ কৰিলে খগেন বড়োৰ অনাকাংক্ষিত মৃত্যুৰ খবৰ। অৱশেষত উপায়হীন হৈ পৰিয়ালটোৱে ভূতনাথ শ্মশানতে সম্পন্ন কৰে খগেন বড়োৰ শেষকৃত্য। ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।